আজি আপোনালোকে গম পাইছে স্বামী বিবেকানন্দৰ জন্ম উপলক্ষে জন্মদিবস উপলক্ষে আমি ইয়াত বিলাখীপাৰাটো অনুষ্ঠান পতা হৈছে যত আমাৰ বিভিন্ন ব্যক্তিসকল আহি স্বনামধন্য ব্যক্তিসকল আহিছে আৰু আপোনালোকে জানে বিবেকানন্দৰ যোনটো আদৰ্শ এই আদৰ্শ আজি অতিব প্ৰয়োজন হৈছে তেওঁ ভাৰতীয় হিন্দু সমাজৰ যোনটো বেদৰ ওপৰত বা বেদান্তৰ ওপৰত আমেৰিকাৰ নিচিনা জেগাত গৈ গৈ যিহেতু মানুহক কৈ আহিছে আৰু তাৰ ফলস্বৰূপ বা তেওঁ যিখিনি আমাক আদৰ্শৰ কথা কৈছিলে বা যোগা শিকাইছিলে আজি বিশ্বতে তাৰ আদৰ বাঢ়িছে গতিকে মহান ব্যক্তিজনৰ জন্ম শতবাৰ্ষিকীত বা জন্মৰ ক্ষেত্ৰত আমি বিলাখীপাৰাত যে এনেকুৱা এটা আয়োজন হৈছে তাৰ বাবে মই যথেষ্ট আনন্দিত হৈছোঁ আৰু মোক এই অনুষ্ঠানত মতাৰ বাবে মই সকলোকে ধন্যবাদ জনাইছোঁ হিন্দু ধৰ্মৰ নামটো প্ৰচাৰ কৰা প্ৰথমজন ব্যক্তি হ'ল স্বামী বিবেকানন্দ তেখেতৰ আজি জন্মজয়ন্তী 160তম জন্মজয়ন্তী আমি বিলাসীপাড়াৰ সমূহ ৰাইজে সকলো ধৰ্মাৱলম্বী মানুহে আজি আমি পালন কৰি আছোঁ তেখেতৰ জীৱনৰ আদৰ্শটো যাতে আমি সকলে কিঞ্চিত হ'লে যদি পাওঁ এইকাৰণে তেওঁক স্মৰণ কৰিব স্বাৰ্থে আজি এইখন আয়োজন কৰা হৈছে আমি বাণাঢ্য শোভাযাত্রা ইতিমধ্যে আপনার দেখি পাইছে বিভিন্ন স্কুলের লওয়া ছালী বিভিন্ন সংগঠনের মানুষ সকলে মিলি যাতে বিলাসীপাড়া পরিবেশ শান্ত থাকে তার নীতি আর আদর্শটু যাতে প্রতিফলিত হয় তার এনেকা আয়োজন করার কারণে আয়োজক সকলক ধন্যবাদ জ্ঞাপন করছো আর মোর নিচিনা মানুষ ইয়াত মাতার কারণে আমি এজন সাধারণ সাধারণ মানুষ আমাকেও স্মরণ করেছে তার কারণে আয়োজক সকলক আমি ধন্যবাদ জ্ঞাপন করছি।